জাতীয় জাগরণ সমাবেশ মিখাল বাইক রেলীরে সমাবেশস্থলীত উপস্থিত হয় অসম জাতীয় পরিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সমাবেশত বিজেপি চৰকাৰৰ কঠোৰ ভাষাৰে সমালোচনা কৰে অসম জাতীয় পৰিষদৰ সভাপতি গৰাকীয়ে বিভিন্ন দুৰ্নীতি তথা সিন্ডিকেটৰ ধনেৰে চৰকাৰে নিৰ্বাচনী প্ৰচাৰৰ নামত কোটি কোটি টকা খৰচ কৰাৰ অভিযোগ লুৰিণজ্যোতি গগৈ এই গুটি নাটকবোৰ ৰাইজে গম পাইছে সমগ্র সময়ছোৱাত তেওঁলোকে হেলিকপ্টাৰ আৰু চাৰ্টাৰ প্লেনতে অহাযোৱা কৰিলে মানুহৰ খ খ কোটি টকা তেওঁলোকে হৰাত কৰিছে এতিয়াও তেওঁলোকৰ নিজৰ প্ৰচাৰ চলাবৰ কাৰণে 200খন এলচিডি সম্বলিত এলইডি সম্বলিত ভান অসমৰ চাৰিওফালে ঘূৰি ফুৰিছে যদিহে তেওঁলোকে কাম কৰিছিল তেতিয়াহ'লে তেওঁলোকৰ মানুহৰ পৰা ক'ব লাগিছিল যে আমি যদি কাম কৰিছোঁ আমাক ভোট দিয়ক অন্যথা ভোট নিদিব সেইটো ক'বলৈ সাহস হোৱা নাই গতিকে এতিয়া ৰাইজে তেওঁ যে এতিয়া শেহতীয়াকৈ চাইকেল চলাই মানুহৰ মাজত যিটো চমক সৃষ্টি কৰিবৰ কাৰণে নাটক সৃষ্টি কৰিবৰ কাৰণে উঠি পৰি লাগিছে ৰাইজে এতিয়া প্ৰশ্ন কৰাৰ দৰকাৰ যে আমাক অত দিনে হেলিকপ্টাৰ চলাই চাৰ্টাৰ প্লেইন চলাই করোনা আক্রান্ত রোগীর সুস্থতার সুস্থ হওয়ার সময়ত হেলিকপ্টার চলায় গামোচা দিয়ে বিদায় দিবলে যাবলগা হলে রাজহুয়া ধনের যে শরাধ করলে খ শ কোটি টাকা এইবর শ্বেতপত্র প্রকাশ করব কারণে রাইজে দাবি জানাব লাগে দাবি উত্থাপন করব লাগে আর মই ভাবো যে যিকোনো ধরনের সাইকেল চলক যিয়েই খোঁজ নাকরক কিন্তু অসমৰ রাইজে মন স্থির করে রাখিছে 21ত বিজেপি অসমৰ মাটির পর পুলিয়ে পোখায় উৎখাত করব তেওঁ রিকগনাইজ অর্ডার কারণ তেওঁ দুটা কেস তেওঁ লিপিবদ্ধ হয়ে আছে টাডা আইনত 1992 চনৰ ৰিকগনাইজ চান্দা মাষ্টৰ বুলি সকলোৱে জানে সমগ্র অসমৰ মানুহে আৰু সিগনেচাৰ প্ৰজেক্টত 70 লাখ টকা কমিশন লোৱা কথা সকলোৱে জানে কোন ঠিকাদাৰ নাজানে 5% দিব লাগে PWD ঠিকাত এইটো নতুন কথা নেকি নতুন কথা নহয় যিমান চিণ্ডিকেটৰ ধন যায় কয়লা চিণ্ডিকেট ৰাম নাম লৈ গৰুৰ চিণ্ডিকেট কাঠ চিণ্ডিকেট শিলৰ চিণ্ডিকেট কিমান চিণ্ডিকেটৰ নাম সকলোতে তেওঁৰে নাম তেওঁৰে জড়িত গতিকে নতুন কিবা অসমৰ ৰাইজে তেওঁৰ আৰু চিনাকি দিব লগা আছে বুলি আমি নাভাবোঁ ভূতৰ মুখত ৰাম নামটো শোভা নাপায় বঙ্গাগা শোধনাগাৰত নতুনকৈ সংযোজন হোৱা ইণ্ডিমেক্স প্ৰকল্পৰ জৰিয়তে উত্তৰ পূৰ্বাঞ্চলৰ গেছৰ নাটনি বহু পৰিমাণে লাভৱ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি শুভ উদ্বোধন কৰাৰ পিছত শোধনাগাৰৰ মুখ্য মহাপ্ৰবন্ধক এছ পি বৰুৱাই প্ৰকল্পটোৱে তৈল উদ্যোগক নতুন মাত্ৰা প্ৰদান কৰিব বুলি আশা ব্যক্ত কৰে সংবাদ মাধ্যমেৰে হোৱা বাৰ্তালাপত মুখ্য মহাপ্ৰবন্ধক বৰুৱাই কয় যে 2582 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ইণ্ডিমেক্স প্ৰকল্পই শোধনাগাৰটোৰ শোধন ক্ষমতা বৃদ্ধি কৰিব ইয়াৰ জৰিয়তে গেছৰ নাটনি পৰিবহণ ব্যয় সংকোচন আদিকে ধৰি বিভিন্ন দিশত সহায়ক হ'ব দেশীয় প্ৰযুক্তিৰ দ্বাৰা স্থাপিত ইণ্ডিমেক্স প্ৰযুক্তিয়ে বহিৰাষ্ট্ৰক আকৰ্ষিত কৰাৰ ফলত বিদেশী ৰাষ্ট্ৰক এই প্ৰযুক্তি বিক্ৰী কৰি আত্মনিৰ্ভৰশীল ভাৰত গঢ়াত নতুন মাত্ৰা প্ৰদান কৰা বুলি বৰুৱাই মন্তব্য কৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰন্ধন গেছৰ চাহিদা পূৰণ কৰিবলৈ আহিবলগীয়া হৈছিল যদিও থলুৱা প্ৰযুক্তিৰে নিৰ্মিত ইণ্ডিমেক্স প্ৰকল্পৰ জৰিয়তে ইয়াৰ 50% চাহিদা পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি জানিবলৈ দিয়ে থলুৱা আমাৰ টেকনলজি যদি কওঁ ইণ্ডিমেক্স এতিয়া অসম নহয় গোটেই উত্তৰ পূৰ্বাঞ্চলত নৰ্থ ইষ্টত এল পি জি ডিমাণ্ড বহুত বাঢ়ি গৈছে আৰু এল পি জি বহুত শ্বৰ্টেজ আছে এতিয়া এল পি জিখিনি আমাৰ হয়তো হালদিয়া ৰিফাইনেৰী বা আমাৰ বাৰাউনী ৰিফাইনেৰীৰ পৰা আহিব লাগে অটদূৰ আহিব লাগে এতিয়া কি হৈছে আমাৰ ইণ্ডিমেক্স যিটো বনালে এইটো বনোৱাৰ পাছত আমাৰ ইণ্ডিমেক্সৰ যিটো এল পি জি প্ৰডাকশ্যন আমাক বঙাইগাঁও ৰিফাইনেৰী এল পি জি বনোৱাৰ যিটো ক্ষমতা আছিলে 5 গুণ বাঢ়ি গৈছে এতিয়া সেই এল পি জিৰ যিটো নাটনি আছিলে শ্বৰ্টেজ আছিলে গোটেই নহ'লেও এটলিষ্ট যিমান হয় তাৰ 50% তাহাঁতি আমি মানে কমাই দিব পৰা হৈছোঁ তাৰ ফলত আমাৰ বহুত লাভ আছে ধৰক এতিয়া আমাৰ এল পি জি এতিয়া আপোনাক মানুহক দৰকাৰ হ'ব অতি সোনকালে দিব পৰা যাব নহ'লে কি হয় এল পি জি যদি কেতিয়াবা কমি যায় কেতিয়াবা বাৰিষা সময়ত বানপানী হ'লে এল পি জি যদি গাড়ী আহিব নোৱাৰে ধৰা এনেকুৱা হয় যে আপোনাৰ 2-3 সপ্তাহলৈকে এল পি কানেকশ্যন মানে এল পি নাপায় চিলিণ্ডাৰ পায় সেইবোৰ প্ৰব্লেম একেবাৰে নাইকিয়া হৈ যাব লজিষ্টিক প্ৰব্লেম যিটো কয় তাৰোপৰি আপোনাৰ এতিয়া এইবোৰ এল পি জি যিবোৰ কঢ়িয়াই আনে ডাঙৰ ডাঙৰ বুলেটবিলাক সেইবোৰ মানে ট্ৰান্সপৰ্টেশ্যন ভেৰি হেভি ট্ৰান্সপৰ্ট আপোনাৰ বহুত আপোনাৰ এইটো জেগা ৰাস্তা যিটো আহে আপোনাৰ ট্ৰেফিকৰ বহুত কনজেশ্যন হয় সেইবোৰ কনজেশ্যন নাইকিয়া হৈ যাব আৰু মানে কি আপোনাৰ এল পি প্ৰডাক্ট হাততে আছে
আৰু তিনিচুকীয়াৰ জাগুনত শক্তি বিভাগৰ চৰম গাফিলতি জাগুন কাৰপং পুলি আৰু জাগুন ফৰেষ্ট গাঁৱৰ এমাহৰ বিদ্যুতৰ বিল দেখি চকু কপালত উঠিছে ৰাইজৰ। এমাহৰ বিদ্যুতৰ মাচুল আহিছে 90,000ৰো অধিক। শক্তি বিভাগৰ সৈতে যোগাযোগ কৰিও কোনো সুফল পোৱা নাই গাঁওবাসীয়ে। উল্লেখযোগ্য যে বিগত কেইবা মাহো ধৰি শক্তি বিভাগৰ কোনো লোকে মিটাৰ ৰিডিং কৰিবলৈ যোৱা নাছিল যদিও মাহৰ মূৰত গাঁওবাসীয়ে বিদ্যুতৰ বিল পৰিশোধ কৰি আহিছিল বুলি অভিযোগ উত্থাপন হৈছে। কিন্তু এমাহ পূৰ্বে বিভাগটোৰ লোক আহি মিটাৰ ৰিডিং কৰাত যি মাচুল নিৰ্ধাৰণ দেখিলে সেয়া দেখি এতিয়া পানী ধান ওচৰৰ অৱস্থা হৈছে রাইজর। আমার বিল 6,623 টাকা আইছে। মিটার তো ইউজ করবলে মানে করেছে এই দৌড়ি তো আৰু ইয়াৰ আগতে আহিছিলে নে তার আগত অহা নাই? আমার তো তেতিয়া মানে আমার 120-30-40 তেনেকে আইছিলে। বিল পে কই যায় আপনি? আমার বিল একদম ক্লিয়ার হয়ে গৈছিলে এই মাহত এই বিলটো এমর আইছে এই মাহত মানে জানুয়ারি মাহর মানে আমার আইছে মানে ডাইরেক্ট মানে 6,623 টাকা আইছে। 1,00,000 টাকা আইছে বিল। 1,00,000 জমা কিমান আইছিলে? জমা 6,000 টাকা আইছিলে। হ্যাঁ, তারপর এটা আমি দুখিয়া মানুষ কেনকে দিম? 1,00,000 টাকা আহিলে জমা 6,000 টাকা আইছে। এতিয়াতো আমি 1,00,000 টকাটো দিব নোৱাৰোঁ। মিটাৰ নাই চোৱা, মিটাৰ এবাৰ চাইছে, একবাৰ চাইছে মিটাৰ ৰিডিং নকয়। অঁ নকয় নকয়, এবাৰহে কৰিয়ে ডাইৰেক্ট এনেকৈ আহিছে 4,000 আহিছে, ডাইৰেক্ট 1,00,000 টকা কৰি দিছে। অঁ পিছত মই গৈছিলোঁ আমি কি ক'লো পিছত? পিছত আৰু কি ক'ব আৰু, অলপমান মিলাই দিম কৈছে। 1,000 টকা মিলাই 10,000 বা 5,000 মিলাই দিম গ'লেতো আমিতো দিব নোৱাৰিম নহয় এনেকৈ। পুনৰ ৰাজ্যসভাৰ সাংসদৰূপে নিৰ্বাচিত বিশ্বজিৎ দৈমাৰী ৰাজ্যসভাৰ নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হ'ল দৈমাৰী। বিজেপিৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিছিল দৈমাৰীয়ে। 21 নৱেম্বৰ ৰাজ্যসভাৰ পৰা পদত্যাগ কৰিছিল বিশ্বজিৎ দৈমাৰীয়ে। পাৰ্টিৰ লগত পিপিএফৰ লগত অলপ মানে কি কয় বাক বিতণ্ডা হৈছিল আৰু ডিমট হৈছিলে পাৰ্টিৰ সিদ্ধান্ত বড়ো কছাৰী অটোনমাস কাউন্সিল গঠন কৰাক লৈ, তাক পাৰ্টিৰ পৰা বিধানসভাত বিল অনাটো বাধা দিয়া আৰু বড়ো চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত বাধা দিয়া। আৰু তাৰপিছত মই নীতিগতভাৱে যিহেতু বিপিএফৰ এই সিদ্ধান্তত কংগ্ৰেছৰ অসম বচাও আহক অভিযানত নামি পৰিছে সাংসদ গৌৰৱ গগৈ। ধাৰাপুৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি স্থানীয় ৰাইজৰে মত বিনিময় কৰিছে সাংসদগৰাকীয়ে। লগতে স্থানীয় ব্যৱসায়ীৰ অভাৱ অভিযোগৰো বুজ লয় সাংসদ গৌৰৱ গগৈয়ে। এই ধাৰাপুৰ অঞ্চললৈ আহি মানুহখিনি নিজে বুজি পাই গৈছে কি আজি তাৰিখত দুখীয়া মানুহক সহায় বিচাৰে, দুখীয়া মানুহক কিবা এটা ৰেহাই বিচাৰে। কিন্তু যিবাবে ধাৰাবাহিক মূল্য বৃদ্ধি হৈছে, যিবাবে আজি নিবনুৱা সমস্যা বৃদ্ধি হৈছে, আজি পৰিৱৰ্তনৰ নামত দুখীয়া মানুহক মাত্ৰ ঠগিছেহে বিজেপি চৰকাৰ। এই বিজেপি চৰকাৰ আজি তাৰিখত কেনেদৰে দুখীয়া মানুহক সহায় কৰিব পাৰে, তেওঁলোকৰ ঘৰৰ লাইনৰ বিলবিলাক কেনেকৈ কমাব পাৰে, কেনেকৈ তেওঁ আমাৰ এই অসমৰ বন্ধ হোৱা জাগিৰত পেপাৰ মিল পুনৰবাৰ আৰম্ভ কৰিব পাৰে, তাৰ বাবে বিজেপি চৰকাৰে চিন্তা কৰা নাই। আজি তেওঁলোকৰ অহংকাৰৰ পৰা, তেওঁলোকৰ অত্যাচাৰৰ পৰা, তেওঁলোকৰ সংঘাতৰ ৰাজনীতিৰ পৰা অসমক বচাব লাগিব। আৰু অসমবাসী ৰাইজে ওলাই আহি কৈছে কি এইবাৰ ৰাইজৰ দৰকাৰ। কংগ্ৰেছ সময় আছে এই মুহূৰ্তৰ পৰা এতিয়া বিদায় লোৱাৰ। নমস্কাৰ।